নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোক কেনে আছে? আশা কৰোঁ আপোনালোক সকলো ভালেই আছে। আজি মই আপোনালোকক যিটো চাকৰি এডভাৰ্টাইজমেণ্টৰ বিষয়ে ক'বলৈ ওলাইছোঁ, সেই এডভাৰ্টাইজমেণ্টটো প্ৰকাশিত হৈছে গভৰ্ণমেণ্ট অফ আছাম অফিচ অফ দ্য প্ৰিচাইডিং অফিচাৰ ইণ্ডাষ্ট্ৰিয়েল ট্ৰিবিউনেল গুৱাহাটী ডিব্ৰুগড়ৰ পৰা প্ৰকাশিত হৈছে। ক্ষমা কৰিব, ডিব্ৰুগড়ৰ পৰা এইটো প্ৰকাশিত হৈছে এই এডটো, গভৰ্ণমেণ্ট অফ আছাম অসম চৰকাৰৰ চাকৰি হ'ব। ইয়াত আপোনালোকে অফলাইন এপ্লাই কৰিব লাগিব, ষ্টেণ্ডাৰ্ড ফৰ্মৰ জৰিয়তে এপ্লাই কৰিব লাগিব। আপোনালোকে যদি ষ্টেণ্ডাৰ্ড ফৰ্ম কেনেকৈ ফিল আপ কৰিবলৈকে নাজানে, তেনেহ'লে মই ডেছক্ৰিপশ্যনত লিংক দি দিছোঁ, আপোনালোকে গৈ ভিডিঅ' চাই ল'ব পাৰে। আছাম গেজেটৰ পাৰ্ট নাইনৰ যিখন ষ্টেণ্ডাৰ্ড ফৰ্ম আছে, সেই ফৰ্মখনেৰে আবেদন কৰিব আপোনালোকে লাগিব। ইয়াতে পিয়ন আৰু চকীদাৰৰ পোষ্ট হ'ব। আপোনালোকে যদি 8 পাছ কৰি থৈছে, তেতিয়াহ'লে এই পদবীৰ বাবে আপোনালোকে আবেদন কৰিব পাৰিব। দৰমহা যথেষ্ট সংখ্যক আছে আৰু ইয়াতে গোটেইখিনি দি দিছে। আপোনালোকে যেতিয়া এপ্লাই কৰিব, তেতিয়া আপোনালোকে গোটেই ডকুমেণ্ট দি দিব, লগতে আপোনালোকে এডুকেশ্যন কোৱালিফিকেশ্যন, এজ প্ৰুভৰ বাবে আপোনালোকৰ মেট্ৰিকৰ এডমিট কাৰ্ড চাৰ্টিফিকেট, লগতে দুখন আপোনালোকৰ ৰিচেণ্ট পাছপৰ্ট চাইজ ফটোগ্ৰাফ দিব নাপাহৰিব, আৰু মোবাইল নাম্বাৰ দিব, ইমেইল আইডিটো ভালকৈ দিব, যাতে তেওঁলোকে আপোনালোকৰ যেতিয়া কণ্টেক্ট কৰে তেতিয়াহ'লে আপোনালোকক পায়। আৰু পিয়নসকল হ'লে আপোনালোকৰ পিয়নৰ কামবিলাক কি কি হ'ব ইয়াতে উল্লেখ কৰি দিছে, পিয়নৰ কি কি কাম হ'ব গোটেইখিনি ইয়াতে উল্লেখ কৰি দিছে, অফিচিয়েল কামবিলাক হ'ব ইয়াতে। তাৰপিছত দিছে চকীদাৰ হ'লে কি কি কাম হ'ব সেইখিনিও দি দিছে। ৰাতিপুৱা গৈ দৰ্জা খিৰিকীবিলাক খুলিব লাগিব, অফিচৰ কামবিলাক কৰিব লাগিব, সেইখিনি উল্লেখ কৰি দিছে। সৰু সুৰা কামখিনি আপোনালোকে চাই ল'ব পাৰে, পঢ়ি ল'বও পাৰিব। আৰু আপোনালোকে যেতিয়া এপ্লাই কৰিব, এপ্লিকেশ্যন ফৰ দ্য পোষ্ট পিয়নত কৰিলে পিয়ন লিখিব, চকীদাৰত কৰিলে চকীদাৰ বুলি লিখিব। কোনটো এড্ৰেছত পঠিয়াব লাগিব ইয়াতে দি দিছে। অফিচ এড্ৰেছটো হ'ব দ্য অফিচ অফ দ্য প্ৰিচাইডিং অফিচাৰ ইণ্ডাষ্ট্ৰিয়েল ট্ৰিবিউনেল নেয়াৰ পল'গ্ৰাউণ্ড ৰোড গ্ৰাহাম বজাৰ তিনিআলি ডিব্ৰুগড় পিন 7860001। আপোনালোকে এড্ৰেছটো চাই ল'ব এবাৰ, এড্ৰেছটো ভালদৰে চাই ল'ব, তেতিয়াহে আপোনালোকে আবেদন কৰোঁতে এই এড্ৰেছটোত আপোনালোকে পঠিয়াব লাগিব। আৰু আপোনালোকক ভাইবাৰ বাবে মাতিব পাৰে, তেওঁলোকে ইনকমপ্লিট হ'লে ৰিজেকশ্যন হ'ব বুলি কৈছে। আৰু ইয়াৰ বাবে লাষ্ট ডেটৰ ক্ষেত্ৰত উল্লেখ কৰি দিছে, তেওঁলোকে লাষ্ট ডেট কেতিয়া হ'ব বুলি উল্লেখ কৰি দিছে, মই কৈ দিয়ে মে মাহৰ 8 তাৰিখলৈকে আপোনালোকৰ লাষ্ট ডেট হ'ব, 5 বজালৈকে সময়সীমা আছে, গতিকে যথেষ্টখিনি সময় আছে। আপোনালোকে যদি সবিশেষ জানিব বিচাৰে, তেতিয়াহ'লে তেওঁলোকৰ অফিচিয়েল ৱেবছাইট www.dibrugarhjudiciary.gov.in গৈ আপোনালোকে সবিশেষ জানি ল'ব পাৰিব। আপোনালোকৰ ভেকেঞ্চিকেইটা, আপোনালোকৰ কি কি কাষ্টৰ ক্ষেত্ৰত আছে মই এবাৰ কৈ দিছোঁ। পিয়নৰ ক্ষেত্ৰত 3টা ভেকেঞ্চি হ'ব আৰু চকীদাৰৰ ক্ষেত্ৰত 1টা ভেকেঞ্চি হ'ব। 8 পাছ কৰিলে আপোনালোকে আবেদন কৰিব পাৰিব। পিয়নৰ ক্ষেত্ৰত দৰমহা হ'ব 12,000ৰ পৰা 52,000 লৈকে, 3,900 গ্ৰেড পে দিব, আৰু চকীদাৰৰ ক্ষেত্ৰত 12,000ৰ পৰা 52,000লৈকে আৰু 3,900 গ্ৰেড পে দিব। ইয়াৰে পিয়নৰ ক্ষেত্ৰত দুটা আছে, আনৰিজাৰ্ভৰ বাবে এটা আছে OBCৰ বাবে, আৰু চকীদাৰৰ ক্ষেত্ৰত ST প্লেনৰ বাবে ভেকেঞ্চিটো খালী আছে। গতিকে আপোনালোকে যদি এই চাকৰিৰ বাবে আবেদন কৰিব বিচাৰে, আবেদন কৰিব পাৰে। এতিয়া যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰে, সোনকালে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, এনেকুৱা ধৰণৰ চাকৰিৰ খবৰ লাভ কৰিবৰ বাবে। আজিলৈ ইমানখিনিয়ে, ধন্যবাদ।